him, Jatin da, a iconic best actor of the Assamese film industry, a award to Pradhan Koi Bolo. Satana Das Bajo, a award to. A Monsan Ohomor, Jonah Priyo, Obinata, Jatin Bora. Jatin Bora is a student of Jatin Bora. Jatin, do you have a good call? I said, I'm going to have a good call. নতুন জেনারেশন আরো বেশি দিলে তেওঁলোক উৎসাহিত হব মই ভাবো মই যতন বৰে এটা কথাই কওঁ যে উঠি বহুত নতুন নতুন ল'ৰা ছোৱালী আছে টেলেণ্টেড তেওঁলোককো এনকাৰেজ কৰিব লাগে নিজৰ কাম কৰিছে মোৰ এখন ছবি আহি আছে ৰাকব দাত নতুন ল'ৰা এজনক মই ইণ্ট্ৰডিউচ কৰিছোঁ যুক্তেশ মজুমদাৰ মুম্বাইত বহুত কাম কৰি আছে ছেকেণ্ড টাইম প্ৰথমবাৰ কাৰণ মোৰ ছবিখনত কাম কৰিছে এবাৰ খালি বাইদেউ নাই মোৰ এইখনত এইটোৱে দুখ লাগিছে আৰু বাইদেউ নাথাকিলে মোক আশীৰ্বাদ দিয়ে যাতে কাম ভাল কৰি যাওঁ মোকো আশীৰ্বাদ কৰিব আপোনালোকে যে ছবি এখন আহি আছে ৰাঘৱ এই ছবিখনৰ কথা যে মই অলপ কৈছোঁ যে কিছুমান চৰিত্ৰ মই সপোন থাকে বহুতকেইখন ছবিত কাম কৰিলোঁ মই 50খনৰ ওপৰত কাম কৰিলোঁ এতিয়া ৰাঘৱ চৰিত্ৰটো মোৰ মোবাইল থিয়েটাৰ কিছুমান চৰিত্ৰ মিলাই পেলাই এনেকুৱা ধৰণৰ এটা চৰিত্ৰ মই জন্ম দিছোঁ সাহস কৰিছোঁ যেতিয়া চলিছে আৰু ৰাঘৱত মই এটা কথা কৈ আছোঁ যে ভাল পাব এইটো মোৰ দৃঢ় বিশ্বাস আশীৰ্বাদ কৰিব যাতে ছবিখন সকলোৱে হ'ব থেংক ইউ থেংক ইউ চ' মাছ যোগেন্দ্ৰ আমাৰ নেক্সট